নমস্কাৰ ছাত্র ছাত্রীসকল, তোমালোকৰ পাঠ্যপুথিৰ সৰল সমীকৰণ পাঠটি শেষ হোৱাৰ লগে লগে আজি আমি এটা নতুন পাঠৰ সম্পৰ্কে আলোচনা কৰিম। সকলোৱে তোমালোকৰ নিজৰ নিজৰ পাঠ্যপুথিত 4 নং পাঠটো দেখিবলৈ পাইছা। পাঠটো হৈছে ৰেখা আৰু কোণ। তোমালোকে ইতিমধ্যে ক্লাছ 6ত জ্যামিতিৰ প্ৰাথমিক ধাৰণা সেই পাঠটিত ৰেখাৰ সম্পৰ্কে কিছু কথা শিকি আহিছিলা, নহয়নে? আৰু সেই ক্লাছ 6তে থকা প্ৰাথমিক আকৃতিসমূহ এই পাঠটিত তোমালোকে কোণৰ সম্পৰ্কে কিছু কথা শিকি আহিছিলা। আজি আমি সেই ৰেখা আৰু কোণৰ সম্পৰ্কে এই পাঠটিত বহলাই আলোচনা কৰিম, ঠিক আছে? এই পাঠটি আলোচনা কৰিবলৈ লোৱাৰ আগতে আমি আগতে পাই অহা কিছুমান ধাৰণাৰ সম্পৰ্কে জানি ল'ব লাগিব বা মনত পেলাই ল'ব লাগিব, ঠিক আছে? জ্যামিতিৰ কিছুমান ধাৰণাৰ সম্পৰ্কে আলোচনা কৰিবলৈ হ'লে প্ৰথমতে আমি বিন্দুনো কি হয় সেই সম্পৰ্কে জানিব লাগিব। সকলোৱে জানাই বিন্দু কি হয়, কি কৈছে? যাৰ কোনো আকাৰ, কোনো দিশ বা কোনো প্ৰস্থ নাথাকে, কোনো আকাৰ নাথাকে, কোনো দিশ নাথাকে, গম পাইছেনে? তাক জুখিব নোৱাৰি স্কেলেৰে, বা কোনো প্ৰস্থ নাথাকে, এইটো হ'ল কি? বিন্দু। তাৰপিছত আছে ৰেখাখণ্ড। ৰেখাখণ্ডনো কি হয় চোৱা? ৰেখাখণ্ড এডালৰ নিৰ্দিষ্ট দিশ থাকে, গম পাইছানে? কোনোবা এটা দিশ থাকিব, দৈৰ্ঘ্য থাকিব, অৰ্থাৎ ৰেখাখণ্ডডাল 2 চেণ্টিমিটাৰ বা 5 চেণ্টিমিটাৰ বা 4 চেণ্টিমিটাৰ বা 2 মিটাৰ ইত্যাদি হ'ব পাৰে। এতিয়া কৈছে ৰেখাখণ্ডৰ আৰম্ভণি বিন্দু এটা থাকে আৰু শেষ বিন্দু এটা থাকে। আৰম্ভণি ৰেখাখণ্ডৰ এই আৰম্ভণি বিন্দুটোক আদি বিন্দু বুলি কোৱা হয় আৰু যিটো শেষৰ বিন্দু তাক প্ৰান্ত বিন্দু বুলি কোৱা হয়, গম পাইছা? তাৰ পাছত আহিলে সৰল ৰেখা। সৰল ৰেখা এডাল কেনেকুৱা হয় যে এডাল ৰেখাখণ্ডৰ, গম পাইছানে, এ পৰা বিলৈকে ধৰা এডাল ৰেখাখণ্ড আছে। এই ৰেখাখণ্ডৰ দুয়োটা মূৰকে যদি বহাই দিয়া হয় তেন্তে আমি যিডাল ৰেখা পাম সেইডালক সৰল ৰেখা বুলি কোৱা হয়। অৰ্থাৎ যেতিয়া আমি সৰল ৰেখা এডাল আঁকো তেতিয়া তাৰ কি নাথাকে? আদি বিন্দু নাথাকে আৰু প্ৰান্ত বিন্দু নাথাকে, অসীমলৈ বাঢ়ি আছে দুইফালে। গতিকে এইডাল হ'ল সৰল ৰেখা। সৰল ৰেখা আৰু ৰেখাখণ্ডৰ মাজত এটাই পাৰ্থক্য আছে যে ৰেখাখণ্ডৰ আদি বিন্দু আৰু প্ৰান্ত বিন্দু থাকে, আনহাতে সৰল ৰেখাৰ আদি বিন্দু আৰু প্ৰান্ত বিন্দু নাথাকে। সৰল ৰেখা এডাল দুয়োফালে অসীমলৈকে বাঢ়ি থাকে। তাৰপাছত ৰশ্মি কি হয় চোৱা? ৰশ্মি এডালৰ আৰম্ভণি বিন্দু থাকে, অৰ্থাৎ ইয়াৰ আদি বিন্দু থাকে কিন্তু প্ৰান্ত বিন্দু বা শেষৰ বিন্দু নাথাকে। আদি বিন্দু এটা বিন্দুত ষ্টাৰ্ট হ'ব কিন্তু তাৰ শেষ বিন্দুটো আমি বিচাৰি নাপাওঁ, সেইডাল অসীমলৈকে যায়। যেনেকৈ তোমালোকে পোহৰ ৰশ্মিসমূহ আঁকিলে কি হয়, এটা বিন্দুৰ পৰা ষ্টাৰ্ট হয় আৰু পোহৰটো অসীমলৈ গতি কৰে, গম পাইছানে? গতিকে আমি ইয়াৰ শেষ বিন্দুটো দেখাব নোৱাৰোঁ ক'ত শেষ হৈছে এডাল ৰশ্মিৰ। ইয়াৰ আদি বিন্দু থাকে কিন্তু প্ৰান্ত বিন্দু নাথাকে, এইডালেই হৈছে ৰশ্মি। গতিকে তোমালোকে ৰেখাখণ্ড, সৰল ৰেখা আৰু ৰশ্মিৰ মাজৰ পাৰ্থক্যটো মনত ৰাখিবা। তাৰপাছত তোমালোকে সদায় এটা কথা মনত ৰাখিবা যে এটা বিন্দুৰ মাজেৰে অসংখ্য সৰল ৰেখা আঁকিব পাৰি। আমি ইতিমধ্যে সৰল ৰেখা কি হয় গম পালো। ইয়াত কৈছে যে এটা বিন্দুৰ মাজেৰে, আমি যদি এটা বিন্দুৰ মাজেৰে সৰল ৰেখা আঁকিবলৈ হয় তেন্তে তাত অসংখ্য সৰল ৰেখা আঁকিব পাৰোঁ, গম পাইছানে? ইয়াত এডাল এডাল কি সৰল ৰেখা, L1ডাল এডাল সৰল ৰেখা বুলি ধৰিছোঁ। ঠিক একেদৰে L2 এডাল সৰল ৰেখা আঁকিব পাৰিছোঁ, L3 এডাল পাৰিছোঁ, ইয়াতকৈ আমি বেছিকৈ আঁকিব পাৰিম। তাৰ পাছৰ ধাৰণাটো চোৱা, দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে এডালহে ৰেখা আঁকিব পাৰি। আমি যদি দুটা বিন্দু লওঁ সেই বিন্দু দুটাৰ মাজেৰে মাত্ৰ এডালহে ৰেখা আঁকিব পাৰোঁ বা সৰল ৰেখা আঁকিব পাৰোঁ। আমি এটা বিন্দুৰ মাজেৰে অসংখ্য ৰেখা আঁকিব পাৰোঁ কিন্তু দুটা বিন্দুৰ মাজেৰে মাত্ৰ এডালহে ৰেখা আঁকিব পাৰোঁ। এইডালে পাৰিম আৰু বেলেগফালে পাৰিম জানো? নোৱাৰিম। সৰল ৰেখা বুলি ক'লে চিধা হ'ব লাগিব, গতিকে এডালেই পাৰিম। তোমালোকে এইকেইটা কথা সকলোৱে ভালদৰে মনত ৰাখিবা। তাৰ পাছত আছে একৰেখীয় বিন্দু। একৰেখীয় বিন্দু বুলি কাক কোৱা হয় চোৱা? চোৱা, আমি 3টা ধৰা বিন্দু ললো বা তাতোতকৈ বেছি বিন্দু ললো, এই বিন্দুকেইটাৰ মাজেৰে যদি মাত্ৰ এডাল সৰল ৰেখা আঁকিব পাৰি বা এডাল ৰেখা আঁকিব পাৰি তেন্তে সেই বিন্দুকেইটাক একৰেখীয় বিন্দু বুলি কোৱা হয়। যিকেইটা বিন্দু ল'ম আমি
হে বিন্দু কেটার মাজেরে এডালে রেখা আঁকিব পারিব লাগিব। তেতিয়া হে বিন্দু কেটা কি হব, এক রেখীয় বিন্দু হব। যদি দুডাল তিনিডাল রেখা ওলায় তেন্তে হে বিন্দু কেটা এক রেখীয় বিন্দু নহয়। তিনিটা বা ততোধিক বিন্দুর মাজেরে যদি আমি এডাল সরল রেখা আঁকিব পারো বা এডাল রেখা আঁকিব পারো তেন্তে হে বিন্দু কেটাক আমি এক রেখীয় বিন্দু বলি কম। তার পাছত আহিলে কটাকটি করা রেখা। চা, দুডাল রেখায় যদি এডালে আনডালক কটাকটি করে তেন্তে এটাতকৈ বেশি বিন্দুত কটাকটি নকরে, এটা বিন্দুতে কটাকটি করে, তাতোতকৈ বেশি বিন্দুত কটাকটি নকরে, এইটো আমি সকলোৱে জানো। আৰু যিটো বিন্দুত রেখা দুডালে কটাকটি করে সেই বিন্দুটোক ছেদ বিন্দু বুলি কোৱা হয়। কটাকটি করা বিন্দুটোক ছেদ বিন্দু বুলি কোৱা হয়। এই চিত্রটোত এ বি রেখায় সি ডি রেখাক কটাকটি করেছে, কোনটো বিন্দুত কটাকটি করেছে, পি বিন্দু। গতিকে ইয়াত পি বিন্দু হৈছে ছেদ বিন্দু। তারপর আহিলে চোৱা সমান্তরাল রেখা। সমান্তরাল রেখার সম্পর্কে আমি আগতে আলোচনা করেছো নহয়নে। চোৱা সমান্তরাল রেখানো কি হয়, দুডাল রেখাক যেতিয়া অসীমলৈ দুয়োটা মূরর ফালে বহাই গৈ থাকিলেও রেখা দুডালে কেতিয়াও কটাকটি নকৰে, তেনেকুৱা রেখা দুডালক সমান্তরাল রেখা বুলি কোৱা হয়। গম পাইছানে, ইয়াত এ বি আৰু সি ডি দুডাল রেখা আঁকিলো, এই দুডালক যদি দুয়োফালে আমি অসীমলৈ বহাই গৈ থাকো তেন্তে এই রেখা দুডালে কেতিয়াও এডালে আনডালক কটাকটি নকৰে। গতিকে এ বি আৰু সি ডি হৈছে এজোৰ সমান্তরাল রেখা। তার উপরে আমি এনেদৰেও কব পাৰো যে যেতিয়া দুডাল রেখাৰ মাজৰ দূরত্ব সকলো স্থানতে একেই থাকে, অর্থাৎ আমি ইয়াৰ পৰা ইয়ালৈ জোখোতা যদি 3 সেন্টিমিটাৰ হয় তেন্তে ইয়াৰ পৰা ইয়ালৈও 3 সেন্টিমিটাৰ হব লাগিব, নাইবা ইয়াৰ পৰা ইয়ালৈও 3 সেন্টিমিটাৰ, আৰু বহাই গৈ থাকিলেও দুয়োটাৰ মাজৰ দূৰত্ব 3 সেন্টিমিটাৰে হব লাগিব। তেন্তে সেই ৰেখাযোৰক আমি সমান্তৰাল ৰেখা বুলি কব পাৰো। তাৰপিছত লম্ব ৰেখা কি হয় চোৱা, যদি দুডাল ৰেখায়ে কটাকটি কৰাৰ ফলত উৎপন্ন হোৱা কোণ চাৰিটা, ইয়াত এ বি আৰু সি ডি এই ৰেখা দুডালে কটাকটি কৰিছে আৰু ইয়াত চাৰিটা কোণৰ উৎপন্ন হৈছে, এইটো এটা, দুই নম্বৰটো, এইটো 3 আৰু এইটো 4, চাৰিটা কোণ উৎপন্ন হৈছে। আৰু এই চাৰিটা কোণ যদি এটাৰ লগত আনটো সমান হয় তেন্তে এই ৰেখা দুডালক লম্ব ৰেখা বুলি কোৱা হয়। পৰস্পৰৰ কি হয়, লম্ব হয়, হৈছে লম্ব ৰেখা। এইখিনি তোমালোকে সকলোৱে ভালদৰে মনত ৰাখিবা। ইয়াৰ পাছতে আমি বিভিন্ন প্ৰকাৰৰ কোণৰ সম্পৰ্কে আলোচনা কৰিম। যিহেতু তোমালোকৰ পাঠটোত ৰেখাৰ উপৰিও কোণৰ সম্পৰ্কেও দিয়া আছে, গতিকে আমি কি কি প্ৰকাৰৰ কোণ পোৱা যায় সেই সম্পৰ্কে আলোচনা কৰিম।